পৰা আমি সহায় লৈছোঁ। গতিকে এইটো এটা ট্ৰেডিশ্যনেল ইনভেষ্টিগেশ্যন বা চাইণ্টিফিক ইনভেষ্টিগেশ্যন, এই গোটেইকেইটা মিলি পেলাই এটা গুড টিম এফাৰ্ট। কিন্তু ডাঙৰ কথা, এট দি এণ্ড অফ দি ডে আমি বাচ্চাটোক, শিশুটোক আমি ৰিকভাৰ কৰিবলৈ সক্ষম হ'লোঁ। মহানগৰী আৰক্ষী আয়ুক্ত হীৰেণ নাথৰ ভাষ্যয়া মাত্ৰ 10 ঘণ্টাৰ ব্যৱধানত অপহৃত শিশুটোক উদ্ধাৰ কৰিবলৈ সক্ষম হ'ল আৰক্ষী বাহিনী। এই অপহৰণ কাণ্ডৰ অনুসন্ধান কৰি মহানগৰ আৰক্ষী মুখামুখি হ'ল কেতবোৰ চাঞ্চল্যকৰ তথ্যৰ। অপহৰণৰ মূল খলনায়ক গুল্লু, মানভিকৰ পিতৃৰ প্ৰতিষ্ঠানৰ কৰ্মচাৰী আছিল। 7 লাখ টকা পূৰ্বে আত্মসাত কৰিছিল গুল্লুৱে। গুল্লুৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছিল মানভিকৰ পিতৃয়ে। এইখন জিএছ ৰোডৰ কিট বিদ্যা নামৰ বিদ্যালয়। এই বিদ্যালয়ৰ পৰাই মানভিকক অপহৰণ কৰা হৈছিল। বিদ্যালয়লৈ অপহৰণ কৰিবলৈ আহিছিল স্বয়ং গুল্লু। বিদ্যালয়ৰ সন্মুখৰ এটা বাসগৃহৰ CCTVত বন্দী হৈছিল এই দৃশ্য। মটৰচাইকেল এখন চলাইছে গুল্লুৱে, মাজত অপহৃত মানভিক আৰু তাৰ পিছৰ আসনত অপহৰণৰ সহযোগী দীপক বিশ্বাস। কিট ভেটাত নিজকে আত্মীয় বুলি পৰিচয় দি প্ৰৱেশ কৰিছিল দীপকে। বিদ্যালয়ৰ বাহিৰত ৰৈ আছিল গুল্লু। দীপকে বিদ্যালয়খনৰ প্ৰধান শিক্ষকৰ সৈতে মোবাইলত কথা পতাইছিল মহিলাক। মহিলাগৰাকীক মানভিকৰ মাক বুলি পৰিচয় কৰাই দিছিল। আচলতে সেই মহিলাগৰাকী আছিল গুল্লুৰ পত্নী। ৰিকভাৰ কৰাই নহয়, শিশুটোক যি অপহৰণ কৰিছিলে কেৱল মোৰৰ লগতে তেওঁৰ পত্নী ৰিণ্টি বনিয়া, মৰিগাঁৱত ঘৰ, আৰু ৰিণ্টি বনিয়াৰ লগত চিনাকি আছিলে দীপক বিশ্বাস। গতিকে কিডনেপ কৰোঁতে বাইকখন চলাইছিলে কেৱল মোৰে, ল'ৰাটোক মাজতে বহুৱাইছিলে শিশুটোক, আৰু পিছফালে চশমা পিন্ধি বহি গৈছিলে দীপক বিশ্বাস। প্ৰশ্ন, গুল্লুৱে মানভিকক অপহৰণৰ পৰিকল্পনা কিয় তৈয়াৰ কৰিছিল? গুল্লুৰ প্ৰকৃত উদ্দেশ্য কি আছিল? তেওঁলোকৰ পইচা ঘটাৰ, মানে এক্সট্ৰৰ্চন কৰিব বিচাৰিছিলে, কাৰণ কেৱল মোৰে যথেষ্ট, কেৱল মোৰে এসময়ত তেখেতৰ ঘৰত, ল'ৰাটোৰ দেউতাকৰ ঘৰত চাকৰি কৰিছিলে, একাউণ্টিঙৰ কাম কৰিছিলে। তাৰপিছত বহুত টকা মাৰি দিলে, সেইটো লৈ তেওঁলোকৰ এটা কেছ চলি আছিলে, আৰু তেওঁক চাকৰিৰ পৰা আঁতৰাই দিলে। সেইটো এটা প্ৰতিশোধ হ'ল, আৰু এইটো বহুত টকা তেওঁলোকে ৰেনচম বিচাৰিলে। তেওঁলোকে দেখিছে, তেওঁলোকক আনি পাইছোঁ, কিন্তু তেওঁলোকে কৈছে আমাৰ উদ্দেশ্য সেইটোৱে আছিলে, পইচা ঘটা। এয়া মুক্তিৰ পিছত কণমানি মানভিক। ভাস্কৰ নগৰৰ এটা বাসগৃহৰ পৰা মানভিকক উদ্ধাৰ কৰা হৈছে। মানভিকক অপহৰণ কৰি এটা ফ্লেটত ৰখা হৈছিল। ফ্লেটত আৰক্ষী উপস্থিত হোৱাৰ সময়ত এটা কুকুৰৰ সৈতে খেলি আছিল মানভিকে। মানভিকৰ সৈতে আছিল গুল্লুৰ পত্নী আৰু এজন ল'ৰা। গুল্লুৰ পৰা পোৱা তথ্যৰ ভিত্তিত আৰক্ষীয়ে ঘৰটোত অভিযান চলাইছিল। কেৱল মোৰৰ ভাড়াঘৰ আছিলে ভাস্কৰ নগৰ। ভাস্কৰ নগৰ হ'ল ফাটাচিলামবাৰী পুলিচ ষ্টেচনৰ আণ্ডাৰত, তাতে ৰাখিছিলে ভাড়াঘৰ এটাত। গতিকে আমি তাৰ পৰা উদ্ধাৰ কৰিছোঁ। কেৱল মোৰে লগাই দিছিলে, কিন্তু ল'ৰাটোৰ মাক বুলি যিগৰাকীয়ে ফোন কৰিছিল কেৱল মোৰ পত্নী আছিল। আচলতে মানভিকৰ পৰিয়ালৰ তথ্যৰ ভিত্তিত দিছপুৰ আৰক্ষী থানাই সোধপোছৰ বাবে গুল্লুক থানালৈ লৈ গৈছিল। প্ৰথম অৱস্থাত গুল্লুৱে অপহৰণৰ জড়িত থকাৰ কথা অস্বীকাৰ কৰিছিল, যদিও আৰক্ষীৰ হেঁচাত পিছত সকলো স্বীকাৰ কৰিবলৈ বাধ্য হয়। আৰু এনেদৰে অৱসান ঘটে মানভিক অপহৰণ কাণ্ডৰ। ব্যুৰো ৰিপৰ্ট, DY365।